ফেচবুক লাইভত এক ঘণ্টা মই কৈছোঁ আৰু যদি কিবা ক'ব লাগে মই ফেচবুকৰ জৰিয়তে ক'ম কাৰণ সাংবাদিকসকলৰ আগত কথা ক'লে চিলেক্টেড পাৰ্চন এটা কাটি তুলি দিয়ে ফলত দেশত বেয়া পৰিৱেশো সৃষ্টি হ'ব পাৰে সেইকাৰণে এই ঘটনাটোৰ সম্পৰ্কত মই যি ক'ব লাগে ফেচবুকৰ জৰিয়তে ক'ম যাতে গোটেই অসমৰ মানুহে কথাখিনি একেলগে শুনিব পাৰে মই মই একোৱে নকওঁ এই বিষয়ত আপোনালোকক ক'ব লাগিলে আপোনালোকে সোধা প্ৰশ্নখিনি মই বুজি ল'ম উত্তৰখিনি কিন্তু মই ফেচবুকৰ জৰিয়তে দিম যাতে সকলোৱে একে কথা শুনিব পাৰে একে কথা বুজিব পাৰে নহ'লে এটা টিভি এটা কাটিব এটা টিভি এটা কাটিব আৰু পৰিৱেশটো বেয়া হোৱাৰ সম্ভাৱনা থাকে মই যি ফেচবুক লাইভত মই যি কৈছোঁ সেইটোৱেই আৰু এইটোৰ উত্তৰ যদি কিবা দিব লাগে মই ফেচবুক লাইভতে দিম ঠিক আছে নহয় বিশ্বাস নহয় আপুনি যিটো কাটিব বেলেগ টিভিয়েটো বেলেগ কাটিব দেশৰ জটিল পৰিৱেশত কমিউনিকেশ্যনৰ ছিষ্টেমটো বেলেগ হ'ব লাগে ৰাইজৰ লগত ডাইৰেক্ট হ'ব লাগে দেশত যেতিয়া জটিল পৰিৱেশ থাকে মুখ্যমন্ত্ৰীয়ে ৰাইজৰ লগত ডাইৰেক্ট কথা পাতিব লাগে মাধ্যমৰ জৰিয়তে কথা পাতিলে এটা শব্দও যদি এ আইৰ জৰিয়তে ড্ৰপ কৰি দিয়ে কি হ'ব পাৰে সিদিনাখনে এখন মানে কান্দি থকা ফটো এখন হাঁহি থকা ফটো কৰি দিলে সেইকাৰণে যেতিয়া দেশৰ দেশৰ পৰিৱেশ জটিল হয় তেতিয়া ৰাইজৰ লগত ডাইৰেক্টলি কথা পাতিলে ৰাইজ সন্তুষ্ট হয় রেবাত ফেসবুক লাইভতে উত্তর পাব প্রশ্ন খেনি মু খুডিট হবো পারে আপোনালুকে ইয়ার উত্তর ফেসবুক লাইভতে পাব এনি টক্স হুতর